তো কাকো পথাৰত আমাৰ এতিয়া লগৰ এটা আছে আমাৰ কল্পনা আমি দুইটা গৈ আছোঁ কিবা চাইন এটা কৰিব লাগে এই আমাৰ কল্পনাৰ পৰা মই এতিয়া বহুতখিনি অভিজ্ঞতা পাওঁ আজি দুইটা অলপ ফুৰিছোঁ অলপ টাইম দিছোঁ বিহু বুলি অলপ বিহু খোৱাও হ'ব চৰকাৰে চাই দিব ভিডিঅ'টো দেখুৱাইছোঁ এনেই আগতে হেৰিখনত আমাৰ মানে তিনিখন হেৰি আছে টেনিক্সতো অলপমান পইচাটো একো নাই মাহী ছোৱালীটো দুটকমান পৰিব দাদাহঁতৰ ঘৰৰ কাৰণে অলপ মিঠাই দিলোঁ আৰু কাকো কথা আমি ৰাস্তা চিনি নাপাওঁ যোনটো দাদাৰ ঘৰলৈ গৈছোঁ সিহঁতৰ বা লাহোৱালতে আছিলে বায়েৰ লগত এতিয়া যাম আমি বায়ে ৰাস্তা হৈ যাব বাহিৰৰ ঘৰলৈ গৈ আছোঁ চাই থাকোঁ ভিডিঅ' মাথা খেলাই এতিয়া সেই বাইপাছত যাম ন বাইপাছ এইফালে নাদোৱা বৰ ডাঙৰ বজাৰ এখন বহিছিলে এদিন আমি এইফালৰ পৰা এইফালে ফিল্ড আছে ডুমডুমৰ ফিল্ডখন তাতে খেলিব গৈছোঁ তো গাইজ কাকো পথাৰ পাই গ'লোহি আজি মানুহ মানে বহুত দুৰ্বল হৈছে উইক লাগিছে ফটাফট কিনিবা আহি যাবা দেই ভাই মানে গাড়ী ৰখাবলৈচোন এনেকৈ ৰখাবলৈ লাগে নহ'ব অচিনাকি জেগা নামি নাযোৱা এয়া পাই গ'লোঁ আমি বাইহঁতৰ ঘৰ বাইৰ লগত আহি গ'লোঁ 2 ঘণ্টা জাৰ্ণি আমাৰ আছিল লাহোৱালটো কাকো পথাৰ এয়া বাহঁতৰ ঘৰ পাই গ'লোহি এয়া আমাৰ চাহ খাই হৈ গ'ল এতিয়া অলপ বাহিৰত অলপ ফুৰিব যাওঁ ইয়াত জেগাবিলাক চাম হেৰি আমাৰ ডেকা ললিতা গাঁৱৰ পৰিৱেশ ভাল লাগিছে গাঁৱৰ পৰিৱেশ কল্পনা ট্ৰেক্টৰ বস্তু দেখিলে এতিয়া মোক জ্ঞান দি আছে শিকাই আছে এখন কি হয় ডিছপ্লাও কেইফুটলৈকে কাটিব মোক আকৌ বনাই কেলে কয় এয়া কলমৰাণ সুমন কেম্বত এগেম হ'লেও খেলিমগৈ দেই অকলে কেম্বত ডেকা লোৱা হয় কেলা মাইকী না কৈ নাথাকিবা এয়া কেম্বত খেলিব আহিছোঁ তুমি চোৱা বৰটা খেলিম খেলিবা হৈ যোৱা নাই কেম চেম খেলা দেই আমি সেইবিলাক খেলা মানুহ ডাঙৰ কেম্বত খেলি সেই ভাতটো আমি খাই দিলোঁ আৰু বাই শাক পাচলি ভৰাই দিছোঁ আমাক উঠাই দিছোঁ তো আমি আহিলোঁ ইয়াত আহি ভাল লাগিলে আমি অলপ টাইম পালোঁ বাহঁতৰ পৰা দাদাহঁতৰ পৰা ভাত চাত খাই চাহ তামোল অলপ খাই এতিয়া যাব ওলাইছোঁ গাইছ বাই বাই চবকে লগ পাম এতিয়া আমাৰ বাটাৰ ফিলাৰ লগত বাৰ্তালাপ কৰি যাব লাগিব এয়া চাত একদম লাহোৱাল চোন আমাৰ ইনিচিয়েল টাইমটো চোৱাচোন কিমান এতিয়াতো লাইট না দেই প্ৰতিজ্ঞা যিমান এম্বুলেঞ্চ অহা যোৱা কৰে কিবা হৈ যাব মানুহ তেনেকৈ এম্বুলেঞ্চত কিবা হৈ যাবচোন সেইটো হ'ব নালাগে আচলতে ইফালে প্ৰতিবাদ
ৰাস্তাৰ মাজত প্ৰতিবাদ কৰি দিলে, যাব নাই এতিয়া। ৰাস্তাৰ মাজত ধৰ্ণা দি দিছে, বহুত ভিৰ হৈ গৈছে। পিছত প্ৰশাসনিক ব্যৱস্থা আৰু সাংবাদিক আহি ছল্ভ কৰি দিলে আৰু ৰাস্তা খুলি দিয়া হ'ল। আমি গৈ আছোঁ, আমি ঘূৰি আহোঁতে হ'ল আৰু কল্পনা আমাক গান গাব এতিয়া। জীৱন জুৰি পাবলৈ ফোন কৰি আছো খামনাও, কোনে আহি কব আজি মোৰে বুকুৰ যাতনা। এনেকে আৰু বঢ়িয়া বঢ়িয়া দেখালেতো বহুত ধুনীয়া গান গাইছে। এইফালে বক্সটো আছে, বজাব দিনে নিজে কাম কৰিছে। ভাল আমাৰ গানবোৰ নোলাই নহয়, কি গাব লাগে। গোৱা গোৱা, ভাল লাগিছে। আদিবাসী গান চাহৰ মাজত আছে, যেতিয়া আদিবাসী গান গাব লাগে, হয় নহয়? গোৱা। আদিবাসী গান একদম বহুত পুৰণি, কৃষ্ণমণি চুতীয়া আচল গৰি। আরে চল গরি দেই যাব তোকে মোরে গাঁও, পাহাড় কিনারে মোরে গাঁও গরি, হারি হারি সাইকে বাগান। মাকে শোনাবো, বাবাকে বুঝাবো, লে যাব তোকে মোর গাঁও গাঁও গাঁও। আরে চল গরি, যাব তোকে মেরে গাঁও।